নমস্কাৰ ওয়েলকাম টু Sangita's হোম কুকিং আজি মাটি কঁঠাল বা আনাৰসৰ জেলি এবিধ ৰেচিপি বনাবলৈ লৈছো ৰেচিপিটোৰ কাৰণে প্ৰথমে ব্যৱহাৰ কৰিছো দুটা মিডিয়াম সাইজৰ আনাৰস দুটা আগ আৰু গুৰখিনি ভালদৰে কাটি বাকলিখিনি গুচাই লৈছো এনেদৰে ভিডিঅ'টোত দেখা পাইছে মাটি কঁঠাল দুটা ভালদৰে বাকলিখিনি গুচাই লৈছো আৰু এতিয়া সৰু সৰু পিচ কৰি লম মাজৰ টান অংশখিনি কাটি সৰু সৰু পিচ কৰি লৈছো যাতে মোৰ ৰুকনিখনৰ টুকিবলৈ সুবিধা হয় এতিয়া ৰুকনিখনৰ ডাঙৰ সাইডটোত গোটেইখিনি আনাৰসৰ টুকুৰা মিহি কৰি ৰুকি লৈছো অলপ গোটা অংশ থাকি নোযোৱাকে প্ৰায় মিহি কৰি আনাৰসখিনি ৰুকি লৈছো এনেদৰে আনাৰসৰ জেলি বনালে ইয়াৰ ৰসখিনিৰ লগতে শাকখিনিও ব্যৱহাৰ কৰা হয় আৰু অলপো সেইকাৰণে পেলনি নাযায় এয়া ভিডিঅ'টোত দেখা পাইছে দুটা আনাৰসৰ পৰা মোৰ ইমান পৰিমাণৰ আনাৰস ৰুকা ওলাল এতিয়া কেৰাহীত তেল গৰম কৰি লৈছো ৰিফাইন তেল ব্যৱহাৰ কৰিছো তেল প্ৰায় 2 চামুচ মান দিছো এতিয়া তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে কালজিৰা প্ৰায় আধা চামুচ মান দি দিছো কালজিৰাখিনি ফুটি উঠাৰ লগে লগে তাত এতিয়া ৰুকি লোৱা আনাৰসখিনি দি দিছো ইয়াৰ ৰসৰ সৈতে গোটেইখিনি আনাৰস মই ঢালি দিছো আৰু ভালদৰে এতিয়া মিক্স কৰি লৰাই লৈছো পানীখিনি শুহি যোৱালৈকে কিছু সময় এনেদৰে ভাজি থাকিম এতিয়া তাতে মেইন ইনগ্ৰেডিয়েন্টস চেনি আৰু নিমখ সেইখিনি এড কৰিম চেনি আৰু নিমখৰ পৰিমাণটো আনাৰস দুটাৰ সোৱাদৰ ওপৰত নিৰ্ভৰ কৰিব যদি মিঠা হয় তেনেহলে অলপ কম পৰিমাণৰ চেনি ব্যৱহাৰ কৰিলে হ'ল আৰু যদি অলপমান বেছি টেঙা হয় তেনেহলে অলপ বেছি পৰিমাণৰ চেনি প্ৰয়োজন হ'ব মই ইয়াতে প্ৰায় 4 চামুচ চেনি আৰু আধা চামুচ নিমখ ব্যৱহাৰ কৰিছো মই লোৱা আনাৰস দুটা মিঠা আছিলে সেইকাৰণে চেনি 4 চামুচ ব্যৱহাৰ কৰিছো আৰু নিমখ আধা চামুচ দিছো এতিয়া সকলোখিনি মিক্স কৰি লৰাই থাকিম এয়া চেনি নিমখ আৰু আনাৰসৰ ৰসৰ লগত সকলোখিনি মিক্স কৰি এনেদৰে লৰাই থাকিম চেনিখিনি গলি ডাঠ হৈ নোযোৱালৈকে লৰাই থাকিম এয়া কিছু সময় এনেদৰে ভাজি থাকিলে চেনিখিনি গলি আনাৰসৰ লগত মিক্স হৈ ডাঠ হৈ আহিব এই ভিডিঅ'টোত দেখা পাইছে এতিয়া মই তাতে প্ৰায় আধা চামুচ মান জলকীয়া গুৰি এড কৰিছো জলকীয়া গুৰি এড কৰাটো সম্পূৰ্ণ অপচনেল হয় জেলিখিনি কালাৰটোৰ কাৰণে মই জলকীয়া গুৰিখিনি এড কৰিছো আৰু লগতে অকমান জ্বলা টেষ্টটো জ্বলা লাগিব এটো সম্পূৰ্ণ অপচনেল হয় আপোনালোকে যদি ইচ্ছা নকৰে তেনেহলে ব্যৱহাৰ নকৰিবও পাৰে আৰু এতিয়া মোৰ প্ৰায় জেলি বনোৱা সম্পূৰ্ণ হৈছে এতিয়া মইখিনি এটা বাটিত নমাই লম চেনি ব্যৱহাৰ কৰাৰ কাৰণে দেখিছে এটা খুব সুন্দৰ এটা শাইনিং আহিছে জেলিখিনি আৰু এনেদৰে বনোৱা জেলি ৰুটি পৰঠা ভাত সকলোৰে লগতে খাবলৈ বিৰাট ভাল লাগে যদি আজি ৰেচিপিটো ভাল লাগিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব পুনৰ নতুন ৰেচিপি সহ অতি সোনকালেই লগ পাম আজিলৈ বাই বাই